খিলঞ্জিয়াৰ হকে খিলঞ্জিয়াৰ স্বার্থত আৰু খিলঞ্জিয়াৰ বাবে প্ৰতিক্ষণ সহায়ৰ হাত আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা বিজেপি মিত্ৰজোঁট চৰকাৰৰ কাৰ্যকালতে ৰাজ্যৰ জনজাতীয় লোকসমূহৰ ভূমিসমূহ এতিয়া বহিৰাগত বনিয়াৰ কব্জাত উজনিৰ পৰা নামনি সকলো জিলাতে ভূমিপুত্ৰৰ ভূমি বেদখল কৰা কাৰ্যত নামিছে একাংশ ভূমাফিয়া খুনাপুৰৰ ট্ৰাইবেল ব্লকত চকু এই চিমেণ্ট কোম্পানীৰ কোন এই চিমেণ্ট কোম্পানীৰ আগৰৱালা ব্ৰাদাৰ্ছ চাওক অসম লাইভ 24 এই বিশেষ প্ৰতিবেদন এইবাৰ অসমত আবিৰ্ভাৱ বহিৰাজ্যৰ মাটিৰ দালাল ভূমাফিয়াৰূপী বহিৰাগত বঢ়িয়াৰ দপদপনি সোণাপুৰ অঞ্চলত প্ৰতিবাদত উত্তাল পূৰ্বাঞ্চল চিমেণ্ট উদ্যোগৰ চৌহদ কোনে আগৰৱাল ব্ৰাদাৰ্ছ তাৰ শত্ৰু চাইড চলিছিল এই লুণ্ঠন ৰাজ হয় ঠিকেই বুজিছে গুৱাহাটী মহানগরী পার্শ্ববর্তী সোনাপুরত এতিয়া বহিরাগত সিমেন্ট কোম্পানির চরম অরাজকতা ট্রাইবেল বেল্টর সংরক্ষিত মাটিও এতিয়া একাংশ ভূমাফিয়ার কবজাত জনজাতীয় স্থানীয় লোকর মাটিত এতিয়া হেনচকু এই কুখ্যাত ব্যবসায়ী তথা পূর্বাঞ্চল সিমেন্ট উদ্যোগের স্বয়ংভূ মালিক আগরওয়াল বাদরসর ভয় ভাবুকি তথা চরম অরাজকতার স্থানীয় লোক শোষণ বছর বছর ধরে কোনে লোকেল ডন শর্মা পূর্বাঞ্চল সিমেন্ট উদ্যোগের অধীনর সূর্যা সিমেন্টর নামকতা ম্যানেজার এই শর্মা কিয় মৌন সোনাপুর আরক্ষী কি কয় ট্রাইবেল সংঘর এই সকল বিষয়ববিয়া তথা প্রতিবাদকারী যেটো পূর্বাঞ্চল সিমেন্ট নামৰ যেটো কারখানাটো ইয়াত চলি আছে আমাৰ সৰুতাৰিত সো সেই কোম্পানীটোৰ আসলতে যিকেইজন ডাইৰেক্টৰ নবীন নার্জাৰী আৰু ধনবে নবীন নার্জাৰী আজি সমাবান হৈছে তেখেত ঢুকাইছে এই দুজনৰ মানুহৰ নামতেই ট্ৰাইবেল বেল্টৰ ভিতৰত তেখেতসকলৰ ডাইৰেক্টৰশ্বিপটো দেখাই পেলাই এই কোম্পানীটোৱে মাটি প্ৰায় ১৩১ বিঘা মাটি তেখেতসকলে কোম্পানীটোৰ নামত ৰেজিষ্ট্ৰেশ্যন কৰিছে ট্রাইবেল বেল ব্লকৰ ভিতৰত যিহেতু আমাৰ মানে ট্রাইবেল সকলৰ দ্বাৰাই মানে তাতে ডাইৰেক্টৰ হ'ব লাগে গতিকে সেই ডাইৰেক্টৰশ্বিপটোৰ সুবিধা লৈ পেলাই তেখেতসকলে এই ইণ্ডাষ্ট্ৰিটোত আজি কোটি কোটি টকা ইনকাম কৰি আছে ঠিক আছে আমাৰ সেইটোত ক'ব লগা নাই কিন্তু ক'ব লগা সেইটোৱেই হৈছে যে তেখেতসকলৰ যে ডাইৰেক্টৰশ্বিপৰ যিটো মূল্য সেই মূল্যটো তেখেতসকলে উচিতভাৱে কিয় প্ৰদান কৰা নাই যাৰ ফলত আমি যোৱাকালি CCTY চেণ্ট্ৰেলৰ ফালৰ পৰাই হওক আমাৰ গোটেই অসমৰ যিমান CCTY আছে দুই চাৰিজনকে গোটেই ডিষ্ট্ৰিক্টবিলাকৰ আহি পেলাই আমি এটা আন্দোলন সাব্যস্ত কৰিব লগা হৈছে গতিকে এই আন্দোলনটো সাব্যস্ত কৰাৰ এটাই উদ্দেশ্য যে আমাৰ যি দুজন ট্ৰাইবেল লোক তাত ডাইৰেক্টৰ হিচাপে তাত কাম কৰি আছে আপোনালোকে যোৱাকালি আহিলে দেখা পালেহেঁতেন ধনবেৰ গোটেই পৰিয়াল আহিছে স্বয়ং ধনবে আহিছে আৰু নবীন নার্জাৰী তেখেতৰ মিছেছ আহিছে আৰু আপোনাৰ গোটেই ফেমিলিসহ আহিছে তেখেতসকলৰ যিটো বডি লেংগুৱেজ বা যিটো অৱস্থা তেখেতসকলৰ ঘৰত গ'লে আপোনালোকে নিজেও গম পাব তেখেতসকলে যিটো ন্যায্যভাৱে পাব লাগে ডাইৰেক্টৰ এজন ডাইৰেক্টৰ হিচাপে যিটো যিটো দৰমহা পাব লাগে বা যিটো তেখেতসকলৰ প্ৰাপ্য উচিতভাৱে দিয়ক এজনে পায় আপোনাৰ 9000 টকা এজনে পায় 12000 টকা তেখেতসকলৰ কোম্পানীটোৰ পূৰ্বাঞ্চল কোম্পানীটোৰ যিজন গাৰ্ড আছে মানে ছিকিউৰিটি গাৰ্ড বোধহয় সেই ছিকিউৰিটি গাৰ্ডজনেও তাতকৈ বেছি টকা দৰমহা পায় এজন ডাইৰেক্টৰতকৈ গতিকে আমি সেই ন্যায্যখিনি পাবৰ কাৰণে আমি যোৱাকালি এটা ডাঙৰ আন্দোলন কৰিছোঁ আৰু এইটো আন্দোলনটো হৈছে এটা মানে ইংগিত যদি ইয়াৰ পিছতো তেখেতসকলক ন্যায্য প্ৰাপ্যখিনি প্ৰদান নকৰে তেনেহ'লে ইয়াৰ পিছত আমি তাতকৈ ভয়ংকৰ তলা লগোৱা ব্যৱস্থা পৰ্যন্ত এই গোটেইখিনি আমি কৰিবলৈ আমি ৰেডি আছোঁ কোম্পানী এক্টৰ চৰম উলংঘন পূৰ্বাঞ্চল চিমেণ্টৰ বৰ্ড অফ ডাইৰেক্টৰ্ছৰ অন্তৰ্গত স্থানীয় ট্ৰাইবেল প্ৰতিনিধিক চৰম প্ৰতাৰণা কি ক'লে স্থানীয় প্ৰতিনিধি তথা ডাইৰেক্টৰ ধনবে তথা স্বৰ্গীয় ৰবীন নার্জাৰী পৰিবাৰে চনৰ কৰিছে যদিও হেৰি হোৱা নাছিল আৰু ৰেগুলাৰ আছে তাৰপিছত 14 চনৰ পৰা হৈছে ডাইৰেক্টৰ হিচাপে কিমান দিছিলে আপোনাৰ ডাইৰেক্টৰ হিচাপেতো একোৱেই দিয়া নাই আমাক 9000 দৰমহা দিছিল যিবিলাক কৰ্ম তাতে কৰ্মকৰ্তা কৰা কাৰণ উচিত যিটো পাবলগীয়া আছিল কিন্তু ডাইৰেক্টৰ হিচাপে তো দৰমহাটো বহুত পাব লাগিছিল বহুত ভাল দৰমহা পাব লাগিছিল ডাঙৰ মানুহ একো নাজানো না ক'ত আৰু আমি বিচাৰি পাওঁ ক'ত কি আছে আমি নাজানো যদি আপোনালোকে মিডিয়াৰ বা সংগঠনে সহায় কৰিলে আমি ভাল পাওঁ
তেখেতৰ নামত কোম্পানীটোৱে ধৰক মাটি বাৰী নামজাৰি কৰালো আপোনাৰ স্বামীৰ নামত প্ৰায় 50 বিঘা নে 60 বিঘা মাটি এনেধৰণৰ হয়নে বাৰু খুব কিমান মাটি নামজাৰি কৰিছিল নামজাৰিটো 50 বিঘা কৈছিল ধৰক আপোনাৰ প্ৰয়াত নবীন নাজাৰীৰ নামত কৈছিল আৰু তো তেখেতেতো এতিয়া শুনিছোঁ তেওঁ যিহেতু তেওঁ প্ৰয়াত নহয় জানো তেখেতৰ হেৰি হৈছে গতিকে আপোনাৰ স্বামীৰ মাটি মাটিৰ নামজাৰিটো এটা আপোনালৈ আহিব লাগে নিয়ম মতে আপুনি বিচাৰেনে নকয় আমাৰ নামতো আহিব লাগে এটো আমি বিচাৰো আৰু এতিয়া আপুনি কেনেকৈ চলি আছে তো আপোনাৰ স্বামী ধৰক আগতে 9000 এইটোতো নাই তথাপিও কষ্টকে চলি আছে একোতো নাই ঘৰবাৰীটো ভাল নহয় যি অলপ কৰ্ম কৰোঁ এইটোৰ পৰাই আমি চলি আছো তো আপোনাৰ জীৱিত কালতো আপোনাৰ ল'ৰা ছোৱালীক বা আপোনাৰ ছোৱালীকেইজনী কিবা সংস্থাপন দিছিল নে বাৰু কোম্পানীৰ ফালৰ পৰা কোম্পানীৰ পৰা একো সংস্থাপন পোৱা নাই ভুক্তভোগীৰ চৰম আৰ্তনাদ জালিয়াতিৰে সৰ্বশান্ত কৰা হ'ল এইসকল ভুক্তভোগীক কিমান বছৰ ধৰি 20 বছৰমান ধৰি দি আছে 5-10 বছৰমান 10,000 টকা দি আছে কেইজন চাৰিজন আৰু ছোৱালীকেইটা ছোৱালী দুজনী আছিল বিয়া আছিল মা আছে একো ন তো কথা হ'ল আপুনিতো ধনবেই এজন ডাইৰেক্টৰ পূৰ্বাঞ্চল চিমেণ্ট লিমিটেডৰ নহয় জানো তাৰ আপুনি ল'ৰা তো আপোনাক কি একো সংস্থাপন দিয়া নাই নেকি কোম্পানীটোৱে নাই বৰ্তমান আজিলৈকে একো দিয়া নাই বহুত দিনৰ পৰা কথা পাতিছোঁ তথা ডিম ডিম কৈ থাকে কিন্তু খবৰেই নিদিয়ে নামতে তোমাকো একো সংস্থাপন দিয়া নাই তুমি এতিয়া কি কৰি ফুৰা দিন হাজিৰা কৰা নে কি এনেকুৱা কৰি বাকীকেইটাও চলি আছে ন তোমালোকৰ ঘৰটো আচলতে বনাই দিব কথা আছিল দি দিলে নে নাই বাৰু ঘৰটো বনাই দিলে দিয়া নাই ঘৰটো বনাই দিয়া কথা কৈছিলে ঘৰো বনাই দিয়া নাই মাটি কিমান আছে বুলি কৈছিলে তোমাৰ দেউতাই মাটি 80 বিঘা থকা বুলি আচ্ছা তেওঁ কোম্পানীটোৱে মিটিং হ'লে বা সভা সমিতি হ'লে মাতে নে নামতে আপোনালোকক অফিচিয়েলি তেনেকৈ বেলেগ ক্ষেত্ৰত নামতে একো যোগাযোগ নাই তাৰমানে খালি দৰমহাটো পঠিয়াই থাকে কিয় পঠিয়াই একাউণ্টত না দিব চেক দিয়ে গতিকে লক্ষণীয় হ'ব কেতিয়া ন্যায় পাব এইসকল সহজ সৰল গাঁওবাসীয়ে আইনৰ হাতে ঢুকি পাবনে এইসকল কুখ্যাত ভূমাফিয়াৰূপী চিমেণ্ট ব্যৱসায়ী অসম লাইভ 24 তীক্ষ্ণ দৃষ্টি নিবদ্ধ থাকিব সৰ্বসাধাৰণ ৰাইজৰ পক্ষত ব্যুৰো ৰিপৰ্ট অসম লাইভ 24